ত' হেল্ল' নমস্কাৰ কমলোক চুদম কুলুম্বাইৰ লগতে কাৰদুম সি খবৰ মোৰ খবৰ ভাল নহয় হয়তো আপোনালোকৰ খবৰো ইমানখিনি ভাল হৈ থকা নাই যিহেতু সকলোৱে গমে পায় যেন কি আমাৰ অসমত বৰ্তমান অধিক হৈছে আমাৰ মৰমৰ জুবিন দা আমাৰ মাজত নাই সেইটো কাৰণে বহুতৰ দুখ লাগি আছে সেইটো কাৰণে মোৰ ভিডিঅ' চিডিঅ' দিয়া নাই যিহেতু পৰিস্থিতি ভিডিঅ' দিয়াৰ নহয় কিন্তু হ'লেও সকলোৱে গম পায় যেন আমাৰ ডেট আহি পৰিছে যোনটো এছ এছ চি জি ডি আটাইতকৈ এটা ডাঙৰ ইভেণ্ট এটা আছে ইভেণ্টটো হৈছে আপোনালোকৰ ডকুমেণ্ট ডকুমেণ্ট ভেৰিফিকেশ্যন লগতে আপোনালোকৰ মেডিকেল টেষ্ট যিমানখিনি কেণ্ডিডেট আছে তেওঁলোকে যা গম পায় যেন আচলতে এছ এছ চিত আটাইতকৈ টাফ বুলি ক'লে মেডিকেল টেষ্ট লগতে তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন ইয়াতে বহুতখিনি কেণ্ডিডেট ফেইল হয়গৈ এইটো কাৰণে সাৱধান এটা এটা ডেট আহি পৰিছে ডেটটো অফিচিয়েল নহয় এইটো প্ৰথমে কৈছোঁ আপোনালোকক এইটো গ্ৰুপৰ মাজত চলিছে লগতে এইটো আন অফিচিয়েল যেনেকৈ আগতে হয়তো গম পায় যে ফিজিকেল টেষ্টৰ আগতে এটা ডেট আহিছিলে যেন কেতিয়াৰ পৰা ফিজিকেল টেষ্ট হ'ব এনেকৈ এটা ডেট মানে আহি পৰে এনেকৈ এতিয়া বৰ্তমান এটা ডেট আহিছে এইটো আপোনালোকে এইটো ফাইনেলি মানে কনফাৰ্ম বুলি নক'ব নোৱাৰি যিহেতু যিহেতু তেওঁলোকে তাত লিখাও আছিলে এইটো এইটো টেনটেটিভ ভেকেঞ্চি মানে টেনটেটিভ তাৰিখৰ এইটো সাল সলনি হ'ব পাৰে এইটো হৈছে পোন্ধৰ অক্টোবৰ তেওঁলোকৰ কোৱা অনুসৰি যোনটো আপোনালোকৰ এছ এছ চি মেডিকেল টেষ্ট লগতে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন একেলগেও হ'বই আগৰ পৰা তেওঁলোকে একেলগে কৈ আছে ইয়াতে তেওঁলোকে পোন্ধৰ অক্টোবৰৰ পৰা হ'ব বুলি তেওঁলোকেহে কোৱা হৈছে লগতে ইয়াত বহুতখিনি কেণ্ডিডেটে মানে প্ৰশ্ন কৰিব যেন কিমানখিনি কেণ্ডিডেটৰ মাত মতা হ'ব যিহেতু তেওঁলোকে আগৰ প্ৰচেছটো তেওঁ যদিহে তেওঁলোকে ফ'ল' কৰে যেনেকৈ আপোনালোকৰ অসম পুলিচ আপোনালোকে গম পায় যে বাই তেওঁলোকে বাই বাৰ কাৰণ দুটাকৈ মাতে এনেকৈ যোনটো এছ এছ চিত তেওঁলোকে মেডিকেল টেষ্টৰ কাৰণে দুটাকৈ চিলেক্ট কৰা মানে প্ৰচেছ আছে কিন্তু আগতে যোনটো লাষ্ট ইয়াৰ পৰা আগতে হৈছিলে এইটো তেওঁলোকে যিমানখিনি ফিজিকেল টেষ্ট পাছ কৰিছিলে সকলোকে লোৱা হৈছিলে কিন্তু ইয়াতে তেওঁলোকে এনেকৈ নহ'ব মই যিমান দূৰ গম পাইছোঁ যে মই কিছুমান নিয়োগ কিবা চাইছিলোঁ আৰ্টিকেল যোনটো এছ এছ চি পলৰ পৰা দিয়া থাকে নাই এইবিলাকৰ চাইছিলোঁ তাতে তেওঁলোকে কৈছে যেন এইটো মানে এইবাৰ তেওঁলোকে এটা ভেকেঞ্চিৰ বিপৰীতে তেওঁলোকে দুটাকৈ মাতিব এইটো হয়তো তেওঁলোকে সল সাল সলনি কৰিলে বেলেগ কথা কিন্তু বৰ্তমান এইটোৱে মই গম পাইছোঁ আৰু এইটো অফিচিয়েলি তেওঁলোকে দিয়া হ'ব আৰু হয়তো কাট অপ অলপ যিমানখিনি আপোনালোকে ভাবি আছিলে যেন কাট অপটো কমিবগৈ যিহেতু যোন বহুতখিনি কেণ্ডিডেটে ফেইল কৰিছিলে ফিজিকেল টেষ্টত ভাল নম্বৰ পোৱা কিন্তু বৰ্তমানলৈকে মই যিমান যিমান গম পাইছোঁ ইমানখিনিও হয়তো কাট অপ কম নহ'ব মই বহুত যাব বুলিও কোৱা নাই বহুত বেছি হ'ব বুলিও কোৱা নাই কিন্তু এটা মানে মিনিমামটো কাটপটো যাব যাব আৰু তেওঁলোকে বৰ্তমান ফিজিকেল টেষ্টৰ কাৰণে তেওঁলোকে প্ৰায় আঠটাকৈ মাতিছেগৈ কিন্তু এতিয়া তেওঁলোকে ডকুমেণ্ট ভেৰিফিকেশ্যন লগতে মেডিকেল টেষ্টৰ কাৰণে তেওঁলোকক মাতিবগৈ মাত্ৰ দুটা দুটা এটা চিলেক্ট হ'ব এটা মানে ফাইনেলিষ্টত গুচি যাবগৈ এইটো আপোনালোকে হয়তো গম পায় এজন এজন বেয়া হ'বগৈ আৰু উপায় নাই যোনটো হয়তো ভেকেঞ্চিটো আপোনালোক হয়তো গম পাই পায় লগতে এটা ভালকৈ ভৰ্জেন যোনটো পোন্ধৰ তাৰিখ যদিহে পোন্ধৰ অক্টোবৰ হয় হয়তো আমাৰ অসমৰ একেখিনি দিনতে নহ'ব পোন্ধৰ অক্টোবৰৰ দিনা একেদিনতে নহ'ব কিন্তু আপোনালোকৰ কাৰণে এটা ভাল খবৰ হ'ব এইটো যেন অসম পুলিচৰ যোনটো এপইণ্টমেণ্ট দিয়া হ'ব দহ অক্টোবৰ আৰু লগতে ৰিজাল্টটো দিয়া হ'বগৈ ন অক্টোবৰ বহুতখিনি এছ এছ চি জি ডি ভাল নাম্বাৰ পোৱা কেণ্ডিডেটে তেওঁলোকৰ অসম পুলিচতো আছে লগতে তেওঁলোকৰ এছ এছ চি জি ডিতো আছে যদিহে তেওঁলোকে আগতীয়াকৈ এপইণ্টমেণ্টটো পাই যায় বহুতখিনি কেণ্ডিডেট কমিব বহুতখিনি নাযাবই মানে তেওঁলোকে হয়তো এছ এছ চিৰ কাৰণে নাযাব নাযাবগৈ মোৰ চিনাকি বহুতখিনি কেণ্ডিডেট আছে যাৰ এশ দুই এশ তিনি পোৱা এনেকুৱা কেণ্ডিডেট আছে তেওঁলোকৰ অসম পুলিচতো আছে আৰু তেওঁলোকে চিধাখিনি কৈছে যেন যদিহে আমাৰ অসম পুলিচৰ এ বি ইউ বিত আহি যায় তেওঁলোকে এনেকৈ এছ এছ চি জি ডিৰ কাৰণে না নাযায় আৰু এইটো কাৰণে এইটো কাৰণে ভাল হ'ব যেন আপোনালোকৰ চাঞ্চটো বনি যাব মানে যদিহে পোন্ধৰ অক্টোবৰত আপোনালোকৰ মেডিকেল টেষ্টটো হয় তেতিয়া আপোনালোকৰ ইমানখিনি অসুবিধা নহয় আৰু এইটো কাৰণে সকলোকে অল দ্যা বেষ্ট বহুতখিনি কেণ্ডিট হয়তো অলৰেডি গম পাইছে বহুতখিনি আপোনালোকৰ ইয়াৰ ওপৰত ভিডিঅ' চাইছে কিন্তু মই ভিডিঅ' দিয়া নাছিলোঁ যিহেতু ভিডিঅ' দিয়াৰ পৰিস্থিতি নহয় বৰ্তমান অসমত এইটো কাৰণে দিয়া নাছিলোঁ তো এতিয়া বৰ্তমান গম পাইছে এইটো টেণ্টেটিভ ডেট হয় এইটো পোন্ধৰ অক্টোবৰৰ পৰা হয়তো আৰম্ভ হৈ যাব যিমানখিনি মই এতিয়া বৰ্তমান গম পাইছোঁ